নমস্কাৰ আপোনাক স্বাগতম আপুনি চাই আছে মিডডে 18 মই জয়ন্ত মাধৱ গোস্বামী আৰু এই মুহূৰ্তত আমি আপোনালোকক জনাও আন এক গুৰুত্বপূৰ্ণ খবৰ কিয়নো 10 বজাৰ পৰা আমি ৰাজ্যৰ ৰাজনীতিৰ কেইবাটাও বিগ ব্ৰেকিং নিউজ আপোনাক জনাই আহিছো আৰু এই মুহূৰ্তৰ আন এক বিগ ব্ৰেকিং নিউজ কংগ্ৰেছত ধাৰাবাহিক অব্যাহত আছে প্ৰবল খহনীয়া এইবাৰ বিজেপিত যোগদান কৰিব প্ৰাক্তন মন্ত্ৰী খৰসিং ইংতিয়ে তৰুণ গগৈ মন্ত্ৰীসভাৰ পাৰ্বত্য এলেকা উন্নয়ন মন্ত্ৰী আছিল খৰসিং ইংতি কাৰ্বি পাহাৰৰ অন্যতম প্ৰভাৱশালী কংগ্ৰেছ নেতা খৰসিং ইংতি কাইলৈ হাওৰাঘাটৰ লৰিংথেপিত প্ৰধানমন্ত্ৰী জনসভাত বিজেপিত যোগদান কৰাৰ সম্ভাৱনা আছে কংগ্ৰেছৰ প্ৰাক্তন মন্ত্ৰী খৰসিং ইংতিৰ খৰসিং ইংতিৰ হুঁৱে বাৱে থকা ঘনিষ্ঠ নেতা পালি নেতাসকলেও ইতিমধ্যেই যোগদান কৰিছে বিজেপিত এটাৰ পিছত আন্ত খহনীয়া অব্যাহত আছে এটাৰ পিছত আন্তমুখ্যম আঘাত কংগ্ৰেছত এইবাৰ বিজেপিত যোগদান কৰিব প্ৰাক্তন মন্ত্ৰী খৰসিং ইংতিয়ে তৰুণ গগৈ মন্ত্ৰীসভাৰ পাৰ্বত্য এলেকা উন্নয়ন দপ্তৰৰ মন্ত্ৰী আছিল খৰসিং ইংতি কাৰ্বি পাহাৰৰ এগৰাকী অন্যতম প্ৰভাৱশালী কংগ্ৰেছ নেতা খৰসিং ইংতি কাইলৈ হাওৰাঘাটৰ লৰিংথেপিত প্ৰধানমন্ত্ৰীৰ জনসভাত বিজেপিত যোগদানৰ সম্ভাৱনা আছে কংগ্ৰেছৰ প্ৰাক্তন মন্ত্ৰীগৰাকীৰ খৰসিং ইংতিৰ হুঁৱে বুৱে থকা তথা ঘনিষ্ঠ নেতা পালি নেতাসকলে ইতিমধ্যেই যোগদান কৰিছে বিজেপিত কোনোবাই স্বাৰ্থ সিদ্ধিৰ বাবে বিজেপিলৈ যাব পাৰে বিজেপিৰ লালসাত বন্দী হৈছে বহু কংগ্ৰেছী বিস্মিতা গগৈ ৰকিবুল হুছেইনক লৈ ৰাণা গোস্বামীয়ে প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে বিজেপিৰ টোপ গেলি বিজেপিলৈ যোৱাটো ডাঙৰ কথা নহয় কংগ্ৰেছ বিধায়ক নুৰুল হুদাকো সমালোচনা কৰে ৰাণা গোস্বামীয়ে মুখ্যমন্ত্ৰীক তৈলমৰ্দন কৰি আছে নুৰুল হুদাই অনুশাসন ভংগকাৰীসকলৰ বাবে দলে ব্যৱস্থা গ্ৰহণ কৰিব জিতেন্দ্ৰ সিঙৰ নাম লৈ এই কথা উল্লেখ কৰিলে প্ৰতিক্ৰিয়া প্ৰকাশ কৰিলে ৰাণা গোস্বামীয়ে বিজেপি হওক বা অন্য দললৈ যাবৰ কাৰণে যেতিয়া মই আগতেও কৈছোঁ যেতিয়া মানে টোপ গিলে মানে লালচাত পৰে তেতিয়া যোৱাটো খুব ডাঙৰ কথা নহয় তেনেকুৱা আগতেও বহুত ঘটনা আছে আৰু এতিয়াও যিকেইজন গৈছে তেনেকুৱা লালচাতে গৈছে আৰু আগতেও কাৰণ এতিয়া তাৰিখত বিস্মিতা গগৈ বিষয়েও শুনি আছোঁ যদি যায় তেতিয়াতো কোনো কাকো জোৰকৈ ধৰি ৰাখিব নোৱাৰে স্বাভাৱিক কথা আৰু গ'লেও এটা কথা ঠিক যে আমি দলটো শক্তিশালী কৰিবৰ কাৰণে আমি যৎপৰ চেষ্টা কৰিম যাতে ৰাজ্যখনৰ স্বাৰ্থত আমি কাম কৰি মই নুৰুল হুদাৰ কথা বুলি কোৱা নাই যিসকলে দলৰ ডিচিপ্লিন ভংগ কৰে যিসকলে দলৰ মজিয়াত মানে কথা নকৈ ৰাজহুৱাকৈ কথা কয় সেইসকলক নিজৰ মানে নিজৰ স্থিতি স্পষ্ট কৰিবৰ কাৰণে সকীয়াই দিছিল মোৰ কথাটো কৈছে যে ৰাণা গোস্বামী মঞ্চৰ নেতা মঞ্চত ভাষণ দিয়া নেতা মই ধন্যবাদ জনাইছোঁ এইকাৰণে তেখেতক মই এইকাৰণে ধন্যবাদ জনাইছোঁ যে তেখেতে এইটো হয়তো পাহৰি গ'ল ঘপকৈ মুখত পলাই গ'ল ৰাণা গোস্বামী মঞ্চৰ নেতা যে দেশৰ মাননীয় প্ৰধানমন্ত্ৰীয়ে হওক অসমৰ মাননীয় মুখ্যমন্ত্ৰীয়ে হওক তেওঁলোকে সঁচা কথাখিনি কওঁতেও মিছা প্ৰতিশ্ৰুতিখিনি দিওঁতেও কিন্তু ডাঙৰ ডাঙৰ মঞ্চৰ পৰা লক্ষ লক্ষ হাজাৰ হাজাৰ জনতাৰ সন্মুখত মঞ্চৰ পৰা দিয়ে